হয় মই উপস্থিত আছো কামাখ্যা ধামত আৰু নীলাচলৰ পৰিবেশ আমি দেখুৱাই আছো ভক্তসকলৰ কোট আমি দেখুৱাই আছো কেনেধৰণে ভিন্ন প্ৰান্তৰ পৰা অহা ভক্তৰে উঠলি উঠিছে নীলাচলৰ বুকু কিন্তু সমান্তৰালভাৱে আমি দেখুৱাই গৈছো ভিন্ন প্ৰান্তৰ পৰা অহা যিসকল ভক্ত তেওঁলোকে সংগীত তেওঁলোকে প্ৰদৰ্শন কৰিছে ভিন্ন ভিন্ন স্থানত আৰু বৰ্তমান আমি মা কামাখ্যা মা নীলাচলত স্থিত বগলা মন্দিৰত আমি আছো আৰু এয়া মই দেখুৱাইছো এয়া যিটো দল বাউল তেওঁলোকে পৰিৱেশন তেওঁলোকে কৰিছে কলিকতাৰ প্ৰায় দলটো আহিছে আৰু কলিকতাৰ পৰা আহি তেওঁলোকে এনেধৰণে বাউল পৰিৱেশন কৰিছে মা কামাখ্যা ধামত আৰু পোনে পোনে মই আপোনালোকক তেওঁলোকৰ বাউল পৰিৱেশনৰ মাজলৈ লৈ গৈছো কলিকতাৰ পৰা অহা এই বাউল দলটোৱে বাউল পৰিৱেশন কৰিছে আৰু কামাখ্যা মন্দিৰত এই অম্বুবাচীৰ অন্তিম দিনটোত আজি এনেধৰণে তেওঁলোকে কামাখ্যা মন্দিৰৰ নীলাচলৰ বুকু এনেধৰণে মুখুৰৰ মূৰ্চনা সংগীতৰ মূৰ্চনা তেওঁলোকে তুলিছে আৰু এয়া কামাখ্যা মন্দিৰত তেওঁলোকে কলিকতাৰ পৰা আহি আজি অন্তিমবাৰৰ বাবে অন্তিম দিনৰ বাবে তেওঁলোকে পৰিৱেশন কৰিছে আৰু অহা বছৰ তেওঁলোক পুনৰ আহিব পুনৰ এনেধৰণে তেওঁলোকে এই নীলাচলৰ বুকুত সুৰৰ মূৰ্চনা তেওঁলোকে তুলিব কেমেৰা পাৰ্চন বিপ্লৱ পালৰ সহযোগত গুঞ্জন কলিতা নিউজ 18 অসম নৰ্থ ইষ্ট।